Digboi Borbilot Lions Club or Udugot Roktodan Hibir Hompono. Oitihaki Telnogor Digboi Aji Onustito Hol Roktodan Hibir. Puhor Utkop Dipoboli Tamdumiar Majote Onustito Hua Roktodan Hibir Ududan Kore Digboi Bidhan Koba Komostri Bidhayok Suren Phukane. Digboi Lions Club or Stai Prekagrihot Onustito Hoi Roktodan Hibir. Lions Club or Udugot, Digboi Hamhoik Sastro Kendra, Lions Club Tinisukia City of Joy, Digboi Mohabidalar Rastro Kewa Jujona, Aru Leo Club Digboi Purno Hohozugot, Ayuzito Hibirot Orto Hotadig Luke Roktodan Kore. Digboi Pra Binondo Kuoro Report, All Assam News 30. Digboi Mohabidalar Satri, Moyaji Roktodan Korisu, Armo Ezon, Ezoni, Hokkihali Mohila, Karan Roktodan Korisu. We are the student of Digboi College and we have denoted blood and we are the strongest lady. We are the student of Digboi College and we are the strongest lady and yes, we have donated blood as a unit. গায়ত্রী বৰঠাকুৰ Digboi Lions Club-ৰ প্ৰেছিডেণ্ট আমাৰ আজি ৰক্তদান শিবিৰত আমাৰ Digboi বিধানসভাৰ সমষ্টিৰ বিধায়ক মাননীয় শ্ৰী সুৰেণ ফুকন ডাঙৰীয়াই আমাৰ আজি ৰক্তদান শিবিৰৰ উদ্বোধন কৰে আৰু আমাৰ সেক্ৰেটৰী গায়ন দুগেশ্বৰৰ ট্ৰেজাৰ লায়ন শ্ৰীমান হাজৰিকা আৰু আমাৰ লায়ন কৰ্তৃত্বসকলে সকলোৱে সহযোগ আগবঢ়ায় Lions Club Digboi Udyogot Digboi Community Health Center Digboi College NSS Unit Tinsukia City of Joy Aru Leo Club Udyogot Jutiya Bhabe Aru Logote CISF or CISF ma sahayak koise ei blood donation camp ami ayojon korisu এয়া পোনপ্ৰথমবাৰৰ বাবে আমাৰ Digboi Lions Club-ত হৈছে এইটো আমাৰ প্ৰথম পদক্ষেপ Lions Club Digboi বিভিন্ন ধৰণৰ সেৱামূলক কাৰ্যসূচী কৰি থাকে তাৰ এই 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 কাৰ্যসূচী আমি প্ৰথম লৈছোঁ আমি আশা ৰাখিছোঁ যদি আজি কাৰ্যসূচী আমাৰ সফল হয় তেন্তে ভৱিষ্যতে আমি ডাঙৰকৈ ইয়াতকৈ ডাঙৰকৈ আৰু বহুত ৰক্তদাতাৰ সহযোগত আমি ডাঙৰ ব্লাড ডনেশ্যন শিবিৰ পাতিব পাৰিম বুলি আশা কৰিছোঁ ধন্যবাদ মই Digboi কলেজৰ ষ্টুডেণ্ট আজি ইয়াত আমি লায়ন্স কেম্পত আমি ব্লাড ডনেটৰ কাৰণে আহিছোঁ আমাৰ ভলেণ্টিয়াৰখিনি আমি ভলেণ্টিয়াৰ কৰিবলৈ আহিছিলোঁ আৰু বাকীখিনি আমি ব্লাড ডনেট কৰিবলৈ আহিছিলে মই 24 ছেপ্টেম্বৰ এন এছ এছ ডেখিন দিনাখন মই ব্লাড ডনেট কৰিছিলোঁ তো ফিলিংটো আগতে মই মানে বহুত নাৰ্ভাছ আছিলোঁ কিন্তু যেতিয়া দিব মোৰ বহুত ভাল লাগিলে যেতিয়া মোৰ পাছত যেতিয়া মই এনেকুৱা সহায় দিব পাম তেতিয়া মই আকৌ ব্লাড ডনেট কৰিম বুলি ভাবিছোঁ মাইছেল্ফ মধুৰিতা ছেত্ৰী এণ্ড উই আৰ দ্য ষ্টুডেণ্ট অফ Digboi কলেজ উই আৰ দি ষ্ট্ৰংগেষ্ট লেডি বিকজ উই হেভ ডনেটেড দ্য ব্লাড মই ব্লাড ডনেট কৰি কিনে বহুত ভাল অনুভৱ কৰিছোঁ আৰু বেলেগ আকৌ সুযোগ পালে মই আৰু ৰত্নদান কৰিম কাৰণ ৰত্নদান মহান দান কাৰোবাৰ জীৱন এটা ৰক্ষা হ'ব পাৰে এটা মোৰ সৰু দানৰ কাৰণে সেইকাৰণে মই ৰত্ন কৰিম বহুত সুখী আছোঁ নমস্কাৰ মই পুনম তিৱাৰী Digboi মহাবিদ্যালয় বি কম থাৰ্ড ছেমিষ্টাৰৰ ছাত্ৰী যিহেতু আজি ব্লাড ডনেশ্যন কেম্প মোৰ ফাৰ্ষ্ট টাইম আছিলে কিন্তু মই নাৰ্ভাছ ফিল হোৱা নাছিলোঁ মই বহুত এক্সাইটেড আছিলোঁ যে মই ব্লাড ডনেট কৰিম বুলি চ' ফাৰ্ষ্ট নমস্কাৰ মোৰ নাম শ্ৰী নাৰায়ণ উপাধ্যায় মই Digboi কলেজৰ অৰ্থনৈতিক বিভাগৰ এজন ছাত্ৰ আজি লায়ন্স ক্লাব Digboi আৰু এন এছ এছ Digboi কলেজ ইউনিটৰ ফালৰ পৰা ইয়াত ব্লাড ডনেশ্যন কেম্প অৰ্গেনাইজ কৰা হৈছিল তাত মই আজি ব্লাড ডনেট কৰিব আহিছিলোঁ কিন্তু মোক আগতে বহুত ভয় লাগি আছিলে সকলোৱে ব্লাড ডনেট কৰিম বুলি ক'লে কিন্তু মোৰ ৱেইটো অলপ কম আছে সেইকাৰণে অলপ ভয় লাগিছিলে প্ৰথম পৰা তাৰপৰা মোক ছাৰহঁতে মটিভেট কৰিলে মোৰ বন্ধুবৰ্গই মটিভেট কৰিলে আৰু মই ব্লাড দিবলৈ দিলোঁ এতিয়া মোৰ মনটো খুবেই ভাল লাগিছে অলপ ভয় লাগিছিলে কিন্তু
সারকৰ পৰা মই হাহক পাই কিনি এতিয়া ব্লাড ডোনেট কৰিলোঁ আগতে ভৱিষ্যতে ডোনেট কৰিম বুলি ভাবিব লাগিব কিন্তু ব্লাড ডোনেট কৰিব পৰা এটা বহুত ভাল কাম হয় ৰক্তদান মহাদান বুলি কয় সেইকাৰণে আমি আমি নিজৰ ব্লাড ডোনেট কৰি কাৰোবাৰ জীৱন বচাব পাৰোঁ সেইকাৰণে ব্লাড ডোনেটটো কৰিব লাগে কিন্তু ছাৰহঁতে মটিভেট কৰিলে সেইকাৰণে মই মোক অপৰ্চুনিটি দিয়াৰ বাবে ধন্যবাদ জনালোঁ নমস্কাৰ মোৰ নাম ঋষিয়া শৰ্মা ডিগবৈ মহাবিদ্যালয়ৰ মই এম এছ চি লাইফ ছায়েন্সৰ ছাত্ৰ আজি লায়ন্স ক্লাব ডিগবৈয়ে অনুষ্ঠিত কৰা ব্লাড ডনেশ্যন কেম্পত মই আজি ৰক্তদান কৰিলোঁ খুবেই ভাল অনুভৱ হয় মই ভৱিষ্যতলৈও ব্লাড ডনেট বুলি আশা কৰিছোঁ।